শুনাৰ পৰা ভাৰতীয় মানুহ আনি অবৈধ হিন্দী হিন্দু বিদেশী আনি ভাৰতীয় মানুহেৰে বিজেপিৰ শান্তি সভা, অবৈধ হিন্দু বাংলাদেশীৰে বিজেপিৰ সভা, বিজেপিৰ শান্তি সভাক লৈ গুৰুতৰ অভিযোগ আনি সৰব হৈছে আছুৰ নেতৃত্ব। বিভিন্ন দিনৰ পৰা তেওঁলোকে ভাৰতীয় মানুহ আনি অবৈধ আছুৱে কৈছে ভাৰত মানুহ আনি শান্তিৰ সভা পাতিছে বিজেপিয়ে। আৰু আছুৰ অভিযোগৰ প্ৰত্যুত্তৰ মন্ত্ৰী পীযুষৰ যে জাগীৰোডৰ উক্ত সভাখনলৈকে 250 টকাত 500 টকাত মানুহ আহিছিলে, এই কথাটো আমাৰ মধ্য অসমৰ প্ৰত্যেকজন ব্যক্তিৰ কাৰণে অত্যন্ত দুখজনক, অত্যন্ত অসন্মানজনক আৰু আমি কোনোদিনে এটা নেদেখা নোপোজা ঘটনা বুলি অনুভৱ কৰোঁ। হেঙেৰাবাৰীৰ বাজপেয়ী ভৱনত সংবাদ মেল পাতি মন্ত্ৰী পীযুষ হাজৰিকাই ক'লে জাগীৰোডৰ শান্তি সভাত কোৰ কোৰ মানুহ আহিছিল। জাগীৰোড সমষ্টিৰ ৰাইজ উক্ত সভালৈকে আহিছে, মৰিগাঁও সমষ্টিৰ ৰাইজ উক্ত সভালৈকে আহিছে, লাহৰিঘাটৰ আহিছে, ৰূপহী আৰু ডিমৰো কিছুসংখ্যক মানুহ আহিছে, বটদবা সমষ্টিৰো আহিছে, নগাঁৱৰ ৰহা, কাৰ্বি আংলঙৰো এটা অংশৰ মানুহ আহিছে, বহমপুৰৰো এটা অংশৰ মানুহ আহিছে। গতিকে আমি লোকঢাক কৰাই নাই, অপপ্ৰচাৰ চলাই জাগীৰোডবাসীক দুখ নিদিবলৈ আহ্বান মন্ত্ৰী পীযুষৰ। আছুক কটাক্ষ কৰি মন্ত্ৰী পীযুষ হাজৰিকাই লগতে ক'লে আছুৰ আন্দোলনকাৰীও হেনো আহিছিল বিজেপিৰ সভাত। কেৱল পীযুষ হাজৰিকাই নহয়, শুৱালকুছিত বিজেপিৰ শান্তি সভাত আছুৰ নেতৃত্বৰ বিৰুদ্ধে সৰব হৈছিল মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যী ডাঙৰীয়া, আপুনি মোৰ অগ্ৰজ ভাতৃ, যিমান কয় কওক, আপোনালোকে সৰ্বানন্দ সোণোৱালক গালি পাৰি মই মানি ল'ম, হিমন্ত বিশ্ব শৰ্মাক গালি পাৰিব মই মানি ল'ম, কিন্তু ভুলতো কেতিয়াও অসমীয়া মানুহে বিজেপিৰ মিটিঙত ভাৰত আহে তেনেকুৱা ধাৰণা আপুনি নল'ব। শান্তি সভাত বাহিৰৰ মানুহ সম্পৰ্কত মন্তব্য মন্ত্ৰী হিমন্ত বিশ্বৰ। শুৱালকুছিৰ সভাত আছুক প্ৰত্যুত্তৰ দিছিল মন্ত্ৰী শৰ্মাই, কৈছিল প্ৰমাণ কৰক, লাগিলে ৰাজনীতিৰ পৰা সন্যাস ল'বলৈ সাজু। যদি সন্দেহ আছে এই মুহূৰ্তত আপুনি শুৱালকুছিলৈ আহক, কোনোবা এজন মানুহে যদি ক'ব পাৰে যে কোনোবা মানুহ ভাৰত আহিছে, আমি জীৱনৰ কাৰণে ৰাজনীতি ত্যাগ কৰিবলৈ আমি আজি সাজু আছো। কাৰ্যত বিজেপিৰ শান্তি সভাত ভাৰতীয় মানুহৰ প্ৰসংগক লৈ আছু বিজেপি নেতৃত্বৰ মাজত আৰম্ভ হৈছে তীব্ৰ বাদানুবাদ। আৰু ইয়াৰ মাজতেই যেন বিজেপিৰ শান্তি সভা বনাম আছুৰ বিক্ষোভ পৰ্যায়ৰ যুদ্ধ চলিছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে। এতিয়া চাওক আছুৰ সভাত কেনেকৈ মানুহ বহে, বিজেপিৰ শান্তি সভাত কেনেকৈ মানুহ আহে। পীযুষ হাজৰিকাই স্পষ্টীকৰণ দিবলৈ আয়োজন কৰা সংবাদ মেলতেই কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী তুলিৰাম ৰংহাং আৰু সাংসদ হৰেণ সিং বেই ক'লে কাৰ্বি আংলঙৰ পৰা মানুহ অহাটো সত্য। কাৰ্বি আংলঙৰ পৰা এটা বাছ আহিছে বুলি কৈছে, লৈ আনিছে বুলি কৈছে, এইটো সত্য। কাৰ্যত বিজেপিৰ শান্তি সভা আছুৰ বিক্ষোভ, কোনটোত মানুহ বেছি, কোনে কিমান মানুহ বেছি গোটাব পাৰে, তাৰ এই প্ৰতিযোগিতাৰ মাজত ভাৰতীয় মানুহৰ প্ৰসংগই এতিয়া বাদানুবাদৰ ৰূপ পাইছে। কেমেৰা পাৰ্চন মুনীন্দ্ৰ ডেকাৰ সৈতে পাৰ্থপ্ৰতিম শইকীয়া, DY 365।